কেইদিন ধৰি কম বুলি ভাবি আছোঁ, কোৱাই হোৱা নাই। কওঁ আৰু আজি বয়া চয়া পালি আৰু উপায় নাই, ক'বা লাগবই মোক, নকলি মোৰ পেটৰ ভাত হজম নহয়। মই আজি নকম বুলি ভাবছিলোঁ, তথাপিও শুব গৈছোঁ আৰু মোহাৰিটো আৰু আঁঠুৱা টানি লৈছোঁ, পুৰা ঘুমাম আৰু নাই মই নোৱাৰোঁ, কথা আৰু ক'বাই লাগব, নহ'লে সহ্য নোহোৱা হৈছে আৰু বিহুৰ বতৰত আমিতো বিহু নাচবা গেলোঁ কেইটামানে মিলি ফালে। তো এই গাঁৱৰ খুৰীগিলা সেনকে কৈছি, ইমান ডাঙৰ আপি হৈছি কিহৰ বিহু নাচবা লাগে, লাজ নাই, মাক দেউতাকে একো ক'বা নৰে, কেনা এইগিলা ইমান ডাঙৰ আপি বিহু নাচবা যায়। তো সেইকেইটা খুৰী বা খুৰা যিয়ে নহওক, এই পণ্ডিত গিলা তহঁতৰ দৰে পণ্ডিত সেইকেইটা ক'বা খুজছোঁ, ডাঙৰ হ'লো বুলি বিহু নাচবা নালগে। মা দেউতাই কি ক'ব, মা দেউতাই আমাক ভাল শিক্ষা দিছি, কি সময়ত কি কৰবা লাগে সেইগিলা শিক্ষা দিছি, কোনটো উৎসৱ পাৰ্বণ কেনেকৈ উদযাপন কৰবা লাগে সেইগিলা শিক্ষা দিছি, সেইগিলা আমি জানো, সেইকাৰণে বিহু নাচবা যাওঁ, আনন্দ ফূৰ্তিত থকাৰ চেষ্টা কৰোঁ। তহঁতৰ দৰে কাবাৰ কটিত আঙুলি দিয়া সেইগিলা শিকা নাই, গম পাইছা না? বহুত বয়াকে ক'ব ইচ্ছা যাই আছে তহঁতক, মোৰ ভিডিঅ'গিলা চোৱা সেইকাৰণে ভিডিঅ'টো মই এতে ক'বা নৰো না ডাইৰেক্ট, তহঁতক কেতিয়াবা কম দেচোন, কিন্তু ডাইৰেক্ট এতিয়া ক'বা নৰো, যেতিয়া ক'ব পাৰা হ'ম তেতিয়া ডাইৰেক্ট ক'ম, কিন্তু এই ভিডিঅ'টো কিয় বনাই আছোঁ জানা না, তহঁতক কোৱাৰ কাৰণে। তহঁতে যে নিজৰ ছোৱালীটো 15 বছৰ 10 বছৰ হোৱাৰ লগে লগে ডাঙৰ হ'ল, ছোৱালীটোক নাচবা নেদেও, ছোৱালীটো বেয়া হৈ যাব, সেইগিলা যি লেবেল ফালি থাকা, ছোৱালীটো যাই ফালি যে ক'ত লিলিমাই কৰি থাকে, ক'ত কি কৰি থাকে কাবাৰ লগত, সেইগিলা খবৰ ৰাখা না, নাৰখা, জানা না? তই চলা ডালে তোৰ ল'ৰা ছোৱালীটো ক'ত চলে পাতে, সেইকাৰণে ইমান পণ্ডিতগিৰি দেখাবা নালগে, ডাঙৰ হোৱা বুলি বিহু নাচবা নালগে, ডাঙৰ হোৱা বুলি ফূৰ্তি কৰবা নালগে, কি কৰবা লাগে তে, কাবাৰ কটিত আঙুলি দিবা লাগে যাই ফালে, অভদ্ৰ হাত। তহঁতৰ দৰে মানুহগিলাৰ কাৰণে মনত আনন্দ ফূৰ্তি কৰিম বুলি ভাবিও কৰবা নৰা হৈ যায় বহুত ল'ৰা ছোৱালী। বিহু তোৰ ইমান ইচ্ছা গেছি, তোৰ ছোৱালীটোক বান্ধি ৰাখবা পাৰা না, নৰা, এনডাল দেখাই ফালে গুচি যায় নিজৰ ল'ৰা ছোৱালী গিলা, বেলেগৰ ল'ৰা ছোৱালী ভাল পথেদি যাই ফালে যদি আনন্দ ফূৰ্তি কৰে, চবৰে লগত মিলা প্ৰীতিকে থকাৰ চেষ্টা কৰে, সেইগিলা দেখি ফালে তহঁতৰ জ্বলে, কিহৰ ইমান জ্বলনি, বৰফ ঢালি ল'বি, জ্বালাটো কমি থাকব। অভদ্ৰ, তৰমুজ অলপমান বেছিকে খাৱা কৰবি।